নমস্কাৰ eKuhipathৰ আন এটি ভিডিঅ'লে মই সুকন্যা আপোনালোক সবকে স্বাগতম জনাইছো আজি আমি আৰু এটা ইম্পৰ্টেন্ট এডিটৰিয়েলৰ ওপৰত আলোচনা কৰিম আমাৰ এই এডিটৰিয়েলটো আহিছিল আপোনাৰ নৱেম্বৰ 22 নৱেম্বৰৰ এটা ইম্পৰ্টেন্ট এডিটৰিয়েল আৰু মাদ্ৰাসা এডুকেশ্যনৰ ওপৰত এটা আৰ্টিকেল আহিছিল আমাৰ নেক্সট ভিডিঅ'ত আমি এই আৰ্টিকেলটোৰ ওপৰতো আলোচনা কৰিম এটো এটা ইম্পৰ্টেন্ট আৰ্টিকেল আৰু এটা বস্তু মই আপোনাক দেখাব বিচাৰিছে ইয়াতে যে মেছেজ ফৰ দ্য ডে বুলি যে এটা আহে এটো কিমান বেছি ইম্পৰ্টেন্ট বিকজ মহাত্মা গান্ধীৰ এটা কোট ইয়াতে আমি দেখা পাইছো যে দ্য আৰ্থ প্ৰভাইডছ এনাফ টু স্যাটিসফাই এভৰি মেনছ নিডছ বাট নট এভৰি মেনছ গ্ৰীড এটো আমাৰ APSC মেইনছত কোনবা এটা এক্সামত আমি এবাৰতো নহয় তাৰ আগৰ যোনটো মেইনছ হৈছিল তাতে আমাক ইয়াতে ইয়াৰ ওপৰত এছে এখন লিখিব আহিছিল সো ইয়াতে যিমানখিনি কোডস থাকে সেই কোডসখিনিও কিন্তু আমাৰ আসাম ট্ৰিবিউনৰ কোডস আৰ অলসো ভেৰি ইম্পৰ্টেন্ট ঠিক আছে এতিয়া আমি মেইন ডিসকাশনলৈ আহো আমাৰ এই যোনটো PDF টো কাৰণে আপোনালোকে আমাৰ টেলিগ্ৰামত এটো লিংক হয় টেলিগ্ৰামৰ এই টেলিগ্ৰামটো জয়েন কৰি ল'ব পাৰে দেন আমাৰ টেলিগ্ৰামত আমাৰ এই PDF টো আপোনালোকে পাই যাব ঠিক আছে তো PDF ৰ কাৰণে কম্পাইলেশনটো কাৰণে কোনো টেনচন ল'বলৈ কোনো দৰকাৰ নাই এতিয়া আমি আমাৰ আজিৰ টপিকটোলৈ আহো যে আমাৰ আসামিজ মুসলিমস এণ্ড দেয়াৰ শেড হেৰিটেজ তাৰ আগতে কোৱেশ্চনটো আপোনালোকৰ কাৰণে আমাৰ সেশনৰ স্টাৰ্ট হোৱা আগতো এটেম্প কৰি চাব পাৰে বা সেশনৰ শেষৰ ফালেও এটেম্প কৰি চাব পাৰে বাট হোৱাট ইজ মোৰ ইম্পৰ্টেন্ট ইজ কোৱেশ্চনৰ যিমানখিনি কোৱেশ্চন কৰিলে আমাক ইয়াতে সাবমিট কৰিব পাৰে ঠিক আছে sukanya_eKuhipath বা sukanya datta যোনটো মেইল আইডি ইয়াতে কৰিব পাৰে অলৰাইট এতিয়া কথাটো হৈছে যে আমি আলোচনা কৰিম যে আসামিজ মুসলিমস এণ্ড দেয়াৰ শেড হেৰিটেজ সো অকমান ৰিটেন ফৰমেটত মই এই বস্তুটো বুজাব বিচাৰি আছো সো দ্যাট আমাৰ বুজোৱাটো জলদি হৈ যায় এতিয়া ক'বলৈ গ'লে আসামিজ আমাৰ যোনটো কমিউনিটি আৰু মুসলিম যোনটো কমিউনিটি দে আৰ ইনসেপাৰেবল আমি এই দুটা কমিউনিটি ইটোৱে হিটো এৰি থাকিব নোৱাৰো কিয় বিকজ দে আৰ ইনসেপাৰেবল বিকজ আমাৰ বৰ্তমানৰ যিমানখিনি মুছলমান অসমত আছে তেওঁলোকৰ কাস্টমছ ট্ৰেডিশনছ বাকি মুছলমান কমিউনিটিৰ লগত কিন্তু বেলেগ আপুনি কম্পেয়াৰ কৰি চাব পাৰে আমাৰ মুছলমানছ অফ আসাম বা মেইনল্যান্ড ইণ্ডিয়া বা আউটসাইড দ্য মেইনল্যান্ড ইণ্ডিয়া সো মুছলমানৰ টাইটেলটো বাহিৰে বাকি মুছলমানৰ ক্যাৰেক্টাৰিষ্টিক্স বা তেওঁলোকৰ যিমানখিনি কাস্টমছ ট্ৰেডিশন অকমান হলেও কি হৈছে এছিমিলেট হৈছে মানে অকমান হলেও কি হৈছে আমাৰ সোসাইটিৰ লগত খাপ খাই গৈছে বা এছিমিলেট কৰিছে মানে কি হৈছে দে হ্যাভ একসেপ্টেড দ্য হেৰিটেজ অফ আসাম কেলে কৈছো বিকজ আমাক ইয়াতে এজন হিষ্টৰিয়ান এওঁৰ নামটো হৈছে ডক্টৰ সূৰ্য কুমাৰ ভূঞা তেওঁ এজন হিষ্টৰিয়ান আৰু তেওঁ কমপ্লিটলি এটা ৰিসাৰ্চ কৰিছিল অন দ্য মুছলমানছ অফ আসাম আৰু তেওঁ ফাইণ্ড আউট কৰিছে এইখিনি সাৰ্কামস্টেন্সেস আৰু ইয়াত যিমানখিনি বস্তু আলোচনা কৰা আছে কমপ্লিটলি বস্তুখিনি কিন্তু আমি আমাৰ নিউজপেপাৰ আৰ্টিকেলটোৰ পৰাই লৈ আনিছো ঠিক আছে আৰু আমাৰ হি ইজ হোৱাট এজন ফটো দেখা পাইছে মই লক্ষ্মীনাথ বেজবৰুৱাই কৈছে এবাউট 50% অফ দ্য পিপল ঠিক আছে 50% অফ দ্য আসামিজ পিপল অসমীয়া মানুহৰ 50%ই আমাৰ অসমীয়া কি হয় অসমীয়া মুছলিম So this is a very big data. হেতু কাৰণে আমি কৈছো যে অসমীয়া বা মুসলিম they are inseparable communities. All right. তাৰ পিছতে কথা হ'ল যে origins of early contact with Islam কেতিয়া হয় আমাৰ 13th century মানত হয় আমাৰ earliest contact কেতিয়া হয় যেতিয়া বখতিয়াৰ খিলজি কথা হয়তো আমি হিষ্ট্ৰীত পঢ়িছো বা যদি আমি আপোনালোকে নতুন কোনবা প্ৰিপাৰেচন কৰিছে বা জাস্ট ষ্টাৰ্ট কৰিছে পঢ়া তেতিয়া আপোনালোকে মন কৰি থওক যে বখতিয়াৰ খিলজি কথা আপোনালোকে মেডিয়েভেল হিষ্ট্ৰীত পঢ়িব অসমৰ কথা যেতিয়া পঢ়িব তো বখতিয়াৰ খিলজি কি হৈছিল এক্সপিডিশনৰ কাৰণে আহিছিলে তিব্বেত চাইনালে আহিছিলে ঠিক আছে তিব্বেত চাইনালে আহিছিল এণ্ড ভায়া আসাম আহিছিল ঠিক আছে ভায়া কামৰূপ আসাম বুলিতো তেতিয়া নাছিলে কামৰূপ বুলি কৈছিলো ভায়া কামৰূপ আহিছিল আৰু তেওঁৰ এক্সপিডিশনটো তেওঁৰ ফেইল হৈ গৈছিল বাট তেওঁৰ এক্সপিডিশনৰ সময়তে এজন লিডাৰ আছিল ঠিক আছে মেক কমিউনিটি এজন লিডাৰ তেওঁ একসেপ্ট কৰি লৈছিল ইছলাম এতিয়া তেওঁ কেলে একসেপ্ট কৰিলে ইছলাম দেয়াৰ কেন বি এ নাম্বাৰ অফ ৰিজনছ হয়তো তেওঁ ইনফ্লুৱেঞ্চ হৈছিল বখতিয়াৰ খিলজিৰ পৰা হয়তো তেওঁ নিজে ভাল পাইছিল দ্য ৰিলিজন সো দেয়াৰ কেন বি এন নাম্বাৰ অফ ৰিজনছ মেক কমিউনিটি এটা লোকেল কমিউনিটি আছিলে আৰু তেওঁলোকে ইনিচিয়েলি লোকেল ৰিলিজন ফলো কৰি আছিলে ধৰি লওক পূজা পাতল কৰিছিল বা আগতে কি হৈ যায়
দেখা গৈছিল যে মানুহবিলাকে এনিমেল পূজা কৰে তো তেওঁলোকৰ এনেকুৱা ধৰণৰ কাষ্টমছ আহিছিল বাট আফটাৰ বখতিয়াৰ খিলজি এণ্টাৰ্ড আছাম হি এম্ব্ৰেছড দ্য লিডাৰ এম্ব্ৰেছড ইছলাম তাৰপিছত মেক কমিউনিটি লিডাৰজনে একচেপ্ট কৰাৰ পাছতে আৰু বহুতখিনি মানুহে ফ'ল' কৰিব ল'লে some of them were কুচ ৰাজবংশী তেওঁলোকেও আল্টিমেটলি দে ষ্টাৰ্টেড একচেপ্টিং ইছলাম এজ দ্য ৰিলিজন আৰু তেওঁলোকে কনভাৰ্ট হৈ গ'ল কমপ্লিটলি এতিয়া যিমানবোৰ নতুন মানুহ কনভাৰ্ট হৈছে ইছলামলৈ তেওঁলোককে কোৱা যায় আলিমেক অৰ দেশী এণ্ড দে ফাইনেলি ছেটেল ক'ত হ'ল লোৱাৰ আছামৰ পিনে ছেটেল হ'লগৈ মানে এই ছাইডটো অসমৰ এই ছাইডটোত আল্টিমেটলি দে ছেটেল ডাউন ঠিক আছে আলিমেক বা দেশী কাক কোৱা হয় যিমানবোৰ নতুন মুছলমান the person those who have turned recently into Musalman or Islam they were known as Alimek alright তাৰপিছত আমাৰ কি হ'ল আহোম কিংডমৰ কথা যদি কওঁ ডিউৰিং দ্য আহোম টাইম আমাৰ ট্ৰেডছমেন ঠিক আছে আমাৰ কাৰিকৰ বহুত দৰকাৰ হৈছিল বিভিন্ন ধৰণৰ কামৰ কাৰণে আমাৰ এক্সপাৰ্টছ দৰকাৰ হৈছিল আহোম কিংডমত দেখা গৈছিল যে আমাৰ ৰজাসকলে কি কৰিছিল যেনেকৈ গড় হৈ গ'ল গড় এটা জেগা ক'ত আছে আমাৰ বেংগলত আছে বা দিল্লীৰ পৰাও কিন্তু এক্সপাৰ্টছবিলাক মাতি আনিছিল বেলেগ কামত তেনেকুৱা ধৰণৰ কামৰ কথা ক'লে ছাপ'জ আপোনালোকে ইয়াতে দেখা পাইছে এংগ্ৰেভিংছ ৰাইট কিছুমান ইনস্ক্ৰিপশ্যনছ বা ধৰি লওক লেণ্ড গ্ৰাণ্টছ আগতে লেণ্ড গ্ৰাণ্টছ বহুত দিয়া গৈছিল লেণ্ড গ্ৰাণ্টছ কেলৈ দিয়া যায় আগতে দেখা যায় যে আমাৰ ৰজাবোৰে যেতিয়া মাটি ডনেট কৰে তেতিয়া কিছুমান লেণ্ড গ্ৰাণ্টছ কৰে ইয়াতে পাথৰত লিখে এনগ্ৰেভ কৰে চ' এইখিনি কামৰ কাৰণে কাৰিকৰ দৰকাৰ হৈছিল আৰু কাৰিকৰ ক'ৰ পৰা আনিছিল বেংগলৰ পৰা আনিছিল বা দিল্লী চালতানাতৰ পৰা আনিছিল চ' এতিয়া তেওঁলোকক লৈ আনিছিল ফৰ ৱৰ্ক তেনেকেই আমাৰ পপুলেশ্যন ইয়াতে বাঢ়িছে তাৰপিছত এতিয়া চাব গ'লে ইয়াতে আৰু এটা ইণ্টাৰেষ্টিং কথা কৈছে যে আমাৰ আহোমৰ টাইমত যেনেকৈ আমাৰ ধৰি লওক বৰা শইকীয়া হাজৰিকা এনেকৈ কিছুমান ৰয়েল পষ্টবিলাক দিয়া হৈছিল বেলেগ কামৰ কাৰণে তেনেকৈ এনেকুৱা ৰয়েল পষ্টবিলাক ৰয়েল পজিশ্যনবিলাক আমাৰ মুছলমানবিলাককো দিয়া গৈছিল এনেকুৱা নাছিলে যে আহোমে মুছলমানক ডিছক্ৰিমিনেট কৰিছিলে ঠিক আছে তেনেকুৱা কোনো কথা নাছিলে আমাৰ বৰা শইকীয়া হাজৰিকা ফুকন তেওঁলোকক যেনেকৈ ৰয়েল পষ্ট দিছিলে মানে উইথ ৰেচপেক্ট এতিয়া বাহিৰৰ পৰা যিমানখিনি মানুহ আহিছিলে ফৰ এক্সাম্পল আখৰ কটীয়া তো এই যোনটো পষ্ট তেওঁৰ কামেই আছিলে কি টু ইনস্ক্ৰিপশ্যনত কাম কৰে এতিয়া কাচিবৰ বন কৰা তেওঁৰ কি কাম আছিল তেওঁ কাপোৰ বনায় ঠিক আছে টেইলাৰ আছিলে তাৰপিছত খাৰঘৰীয়া ইজ আনাডাৰ পষ্ট চ' তেওঁ কি কৰে যেনেকৈ আমাৰ বোমা বাৰুদ এইবিলাক ৰেডি কৰে ত' তেনেকুৱা বহুতখিনি আমাৰ মোৰ দেন 10 পষ্ট আমাৰ নিউজ পেপাৰখনত এডিটৰিয়েলত লিখা আছে গোটেইখিনি বস্তু পষ্টখিনি মই নকওঁ আমাৰ PDF-ত গোটেইখিনি বস্তু পাই যাব ৰেফাৰ কৰিলে হৈ যাব ঠিক আছে এতিয়া কথাটো হ'ল যে আহোমৰ টাইমত আহোমৰ পলিচি কেনেকুৱা আছিলে এইটো কৈছে যে আহোম কি আছিলে কমপ্লিটলি ছেকুলাৰ ৰিলিজনক লৈ পেলাই কমপ্লিটলি ছেকুলাৰ আছিল আহোম কিংডম কিয় বিকজ আমি দেখা পাইছিলোঁ যে যিমানবোৰ পিৰিয়ড আছিলে এতিয়া আমাৰ যেনেকৈ বামুণে পূজা কৰে বামুণ পণ্ডিত তেওঁলোকৰ মুছলমানৰ পিৰিয়ড বুলি কয় চেইন বুলি কয় তো আহোমে কি কৰিছিল আহোম কিংডমে ৰজাবিলাকে শাহ নৱাজ বুলি এজন পিৰিয়ড আছিল তেওঁক মাতি আনিছিল কোনে ৰুদ্ৰসিংহাই চ' ডেট তেওঁলোকে কি কৰিব পাৰে প্ৰেয়াৰ্ছ অফাৰ কৰিব পাৰে টু দ্য ছাবজেক্টছ মানে মানুহবোৰৰ কাৰণে প্ৰজাৰ কাৰণে যাতে কি কৰিব পাৰে প্ৰেয়াৰ কৰিব পাৰে যাতে চবৰে ভাল হওক ঠিক আছে ৱেল উইচ যাতে কৰিব পাৰে তেনেকৈ ৰুদ্ৰসিংহাই কি কৰিছিল মানুহবিলাকক পিৰিয়ডবিলাকক মাতি লৈ আনিছিল টু অফাৰ প্ৰেয়াৰ্ছ অলৰাইট নট অনলি দিছ আহোমবিলাকে ফ্ৰী লেণ্ড যেনেকৈ আমাৰ লেণ্ড গ্ৰেণ্টছ দিছিল বামুণবিলাকক তেনেকৈ আমাৰ পীৰবিলাককো লেণ্ড গ্ৰাণ্টছ দিয়া গৈছিল বাই আহোমছ অলৰাইট তাৰপিছতে আমাৰ আৰু এটা ৰুদ্ৰসিংহাৰ আৰু এটা ইনচিডেণ্টৰ কথা কৈছে য'ত নেকি ৰুদ্ৰসিংহাক দেখা গৈছিল পুৱা মাক্কা আমাৰ হাজত আছে পুৱা মাক্কালৈ আমাৰ ৰুদ্ৰসিংহে বহুতখিনি গিফ্টছ পঠাই থাকে ঠিক আছে এজ এ মেটাৰ অফ ৰেচপেক্ট আৰু এটা কথা কৈছে আমাৰ স্কুলছ ছেট আপ কৰা গৈছিল আহোমৰ টাইমত চ' ডেট ইয়াতে যিমানখিনি মানুহ আছে তেওঁলোকেও যাতে কি শিকে আৰবিক শিকে যাতে তেওঁলোকেও পাৰ্চিয়ান শিকে চ' দ্য কিংডম অফ আহোম ৱাজ কমপ্লিটলি লিবাৰেল আছিলে দে ৱে ছেকুলাৰ টুৱাৰ্ডছ মুছলমান অলৰাইট তাৰপিছতে আমি চাওঁ আমাৰ ষ্টৰিটো আগবাঢ়ক এতিয়া এই মানুহজনক মন কৰক এই মানুহজন হয়তো এখন মুভিৰ ফটো হয় ঠিক আছে এখন মুভিখনৰ নাম আপোনালোকে গেছ কৰক আৰু এই মানুহজন হি ইজ নন আদাৰ দেন আজান পীৰ হয় ঠিক আছে চবেই আমি চিনি পাওঁ আজান পীৰৰ কথা যদি কওঁ এতিয়া কি হৈছিল এতিয়া আমি কৈছিলোঁ যে মুছলমানবিলাক আমাৰ অৰিজিনেল ইয়াৰে নাছিলে তেওঁলোক আহিছিল
ঠিক আছে তেওঁলোক আহিছিল বক্তিয়াৰ খিলজিৰ পৰা কেনেকৈ আহিলে সেইখিনি চালোঁ তাৰপিছতে যিহেতু আমাৰ মুছলিমছ অফ হোৱাট আছামিজ দে অলমষ্ট কি হৈ আছিল অলপমান তেওঁলোকৰ কাষ্টমছ ইছলামিক ৰিলিজন ট্ৰেডিশ্যন অলপমান যিহেতু আমাৰ অসমীয়া ছ'চাইটিৰ লগত তেওঁলোক এছিমিলেট হৈ গৈছিল অলপমান বস্তুবিলাক পাহৰি গৈছিল ঠিক আছে দে ফৰগট দেয়াৰ অল্ড কাষ্টমছ বা অল্ড ট্ৰেডিশ্যন বা আমি ক'ব পাৰোঁ টেম্পাৰামেণ্ট সেইটো কাৰণে বহুত ইছলামিক চেঞ্জ আমাৰ অসমত আহি পাইছিলহি আৰু তেওঁলোকেও লোকেলি তেওঁলোকে কি কৰিছিল আমাৰ লোকেল গাৰ্লছক লগৰ লোকেল যিমানখিনি আমাৰ খিলঞ্জীয়া মানুহ আছে তেওঁলোকৰ ছোৱালীৰ লগত বিয়া কৰিছিল আৰু পাৰ্মানেণ্টলি ইয়াতে ছেটেল হৈ গৈছিল আৰু তাৰপিছতো আমি দেখা পাওঁ যে আমাৰ এই যোনটো মুছলিম কমিউনিটি ইয়াতে গ্ৰ'থ হয় ঠিক আছে এতিয়া যিমানবোৰ ঠিক আছে চেইণ্ট মানে যিমানবোৰ আমাৰ চেইণ্ট বা আমি পিয়াৰ বুলি ক'ব পাৰোঁ যিমানবোৰ পিয়াৰ আমাৰ অসমলৈ আহিছিল আৰু ছেটেল হৈছিল তেওঁলোকৰ ডিচেণ্ডেণ্টছ ঠিক আছে তেওঁলোকৰ ডিচেণ্ডেণ্টছ মানে তেওঁলোকৰ পাছৰ জেনেৰেশ্যনৰ মানুহবিলাকক ছৈয়দছ বুলি কোৱা যায় এতিয়া আপোনালোকৰ লগৰ বহুত থাকিব পাৰে ছৈয়দ মোৰ ভাইটিৰ লগৰ এটা আছে ছৈয়দ ফৰহাদ ৰচুল বুলি এতিয়া মই গম পাইছোঁ এই যে টাইটেলৰ আগত যে ছৈয়দ যে ৱৰ্ডটো আহে এইটো মানে কি হয় যোনবোৰ কি হয় যে মানুহ যোনবোৰ মুছলিম আছামিজ মুছলিমছ ডিচেণ্ডেণ্টছ অফ দিছ চেইণ্টছ ঠিক আছে এই চেইণ্টছবিলাকৰ যিমানবোৰ ডিচেণ্ডেণ্ট আছিল তেওঁলোকক এই টেগটো দিয়া হয় ছৈয়দ বুলি অৰিজিনেল মুছলিম তেওঁলোক অসমীয়া মুছলিম ৰাইট এতিয়া আজান পীৰৰ কথা যদি কওঁ আজান পীৰৰ কথা আমি আৰু এমং দ্য পিয়াৰ ওৱান অফ দ্য চেইণ্ট ৱাজ আজান পীৰ আৰু আজান পীৰক আমি দেখা পাওঁ স্বৰ্গদেউ শিৱসিংহৰ টাইমত কেতিয়া 1714 to 44 আৰু আজান পীৰ কম্প'জড জিকিৰ জাৰি এইবিলাক কম্প'জ কৰিছিল এণ্ড মুছলিম ট্ৰেডিশ্যন বা যিমানখিনি কাষ্টম সেইখিনি আকৌ স্প্ৰেড কৰিছিল এতিয়া আৰু এটা কথা কোৱা হয় যে আজান পীৰৰ কেইটা ল'ৰা আছিল 4টা ল'ৰা আছিল আৰু 4টা ল'ৰাৰো ডিচেণ্ডেণ্টছ আছে মানে জেনেৰেশ্যনটোতো স্প্ৰেড হৈ গৈ আছে এতিয়া আজান পীৰৰ যোনটো লিনিয়েজ বা ডিচেণ্ডেণ্টছ তেওঁলোকক কি বুলি কোৱা হয় আজান ঘৰীয়া বুলি কোৱা হয় ঠিক আছে আজান ঘৰীয়া বুলি কোৱা হয় অলৰাইট এতিয়া তেনেকুৱা বহুত ডিচেণ্ডেণ্টছবিলাক বহুত আছে ফৰ এক্সাম্পল ধৰি লওক এতিয়া আজান পীৰৰ ল'ৰাৰ পৰা যিমানযোৰ জেনেৰেশ্যন আগবাঢ়িলে তেওঁলোকৰ নতুন প্ৰজন্মৰ তেওঁলোকৰ আণ্ডাৰত যিমানখিনি জেনেৰেশ্যন স্প্ৰেড হ'ল ডিচেণ্ডেণ্টছবিলাকক আমি কৈছোঁ আজান ঘৰীয়া তেনেকৈ আজান পীৰৰ কম্পেনিয়ন বহুত আছিল মানে লগৰীয়া বহুত আছিল তেওঁলোকৰ ডিচেণ্ডেণ্টছবিলাকৰো তেনেকৈ এটা টাইটেল আছে ত' গোটেইখিনি টাইটেলছ আমাৰ যোনটো নোটছ আমাৰ PDF-ত আমি দি দিম আপোনালোকক PDF-টো কভাৰ কৰিলে বুজি পাই যাব ঠিক আছে গোটেই ষ্টৰিটো বুজি পালে আমাৰ কাৰণে ইম্পৰ্টেণ্ট গোটেইখিনি ফেক্টছ আমাৰ কাৰণে ইম্পৰ্টেণ্ট নহয় এতিয়া চাবলৈ গ'লে এতিয়া আছামিজ ইনভেজনছ আমাৰ অসমে 17 টাইমছ আমাৰ আছামক এটেক কৰা হৈছিল বাই দ্য আউটছাইডাৰ ইনভেজনছ বুলি ক'ব পাৰি বাই দ্য ইছলাম ৰাইট ইছলাম হৈ গ'ল বা মোগল হৈ গ'ল টাৰ্কিছ হৈ গ'ল এতিয়া কথাটো ক'বলৈ গ'লে এতিয়া চিহাবুদ্দিন তালিছ এজন কি হয় ক্ৰনিকলাৰ মানে কি হয় তেওঁ লিখে ঠিক আছে হিষ্ট্ৰী লিখে ঠিক আছে চিহাবুদ্দিন তালিছ আহিছিল আমাৰ মিৰ্জুমলাৰ টাইমত মিৰ্জুমলা কি হয় এজন মোগল জেনেৰেল মিৰ্জুমলা আহিছিল টু ইনভেড আছাম কামৰূপ তো চিহাবুদ্দিন তালিছে নিজৰ একাউণ্টত লিখি থৈ গ'ল যে মুছলিমছ অফ আছাম ৱেৰ নট ট্ৰু মুছলমানছ কিমান এটা ডাঙৰ ষ্টেটমেণ্ট কৈ দিছে যে আমাৰ ইয়াতে যিমানবোৰ মুছলমানছ আছে দে আৰ নট ট্ৰু মুছলমানছ মই কোৱা কথা নহয় চিহাবুদ্দিন তালিছে কোৱা কথা কিয় কৈছে এনেকৈ বিকজ চিহাবুদ্দিন তালিছে দেখিছিলে যে দ্য মুছলিমছ অফ আছাম বা কামৰূপ দে লাভ দ্য আছামিজ পিপল মোৰ তেওঁলোকে ভাল পাব লাগিছিল মোগলক বাট ন' ডেট ৱাজ নট দ্য কেছ যেতিয়া মোগলে ইনভেড কৰিছিল যেতিয়া মোগলে এটেক কৰিছিল তেতিয়া দেখা গৈছিল যে যিমানবোৰ আমাৰ ইয়াতে অসমীয়া মুছলমান আছিল তেওঁলোকে সদায় আহোমক ছাপোৰ্ট কৰি আছিল বাট এটা কণ্ট্ৰভাৰ্চিয়েল এটা কথা কৈছে এক্সেপশ্যনৰ কথা কৈছে আমি বদুলি ফুকনৰ কথা ইয়াতে কৈছে জগত ৰাম ডেকা কথা কৈছে এওঁলোক কি আছিল যদিও এওঁলোকে মোগলক বিট্ৰে কৰিছিল ধোকা দিছিল ঠিক আছে বিশ্বাসঘাতকতা কৰিছিল বাট মোগলবিলাকৰ লগত মিৰ্জুমলাৰ লগত লাগি তেওঁলোকে আহোমৰ লগত কি কৰিছিল বিশ্বাসঘাতকতা কৰিছিল বাট এনেকুৱা ধৰণৰ কাম কিন্তু মুছলমানে কৰা আমি দেখা পোৱা নাই ৰেয়াৰলি দেখা পাইছোঁ ঠিক আছে চ' এইটো এটা কাহিনী তাৰপাছত আমাৰ
কণ্ট্ৰিবিউশ্যনৰ কথা যদি কওঁ আমাৰ সৈয়দ আব্দুল মালিকৰ কথাটো আমি ক'বই লাগিব সৈয়দ আব্দুল মালিক এজন বহুত ব্ৰিলিয়েণ্ট তেওঁ ৰাইটাৰ লিটাৰেচাৰ আমি আছামিজ যোনটো আছামিজ লিটাৰেচাৰৰ আণ্ডাৰত তেওঁৰ ৰচিত আমি পয়েমছ আমি পঢ়িবলৈ পাওঁ আৰু কোনকেইটা পয়েম তেওঁ লিখিছে সেইখিনি আমি জানো হয়তো আৰু হি ৱাজ দ্য হোৱাট 12th generation ডিচেণ্ডেণ্ট অফ আজান পীৰ এতিয়া আমি পঢ়িছিলোঁ নহয় আজান পীৰৰ যিমানখিনি ডিচেণ্ডেণ্টছ বা যিমানবোৰ চেইণ্ট আহিছিল সেই টাইমত চেইণ্টবিলাকৰ ডিচেণ্ডেণ্টছ যিমানবোৰ আছে ডিচেণ্ডেণ্টবিলাকক এই টেগ এটা দি থোৱা যায় সৈয়দ বুলি কোৱা যায় চ' সৈয়দ আব্দুল মালিক ইয়াৰ আগত যোনটো টাইটেলটো লাগি আছে ইয়াৰ মিনিংটো হয়তো আপোনালোকে এতিয়া বুজি পালে যে কিয় দিয়া হয় এই টাইটেলটো ৰাইট এতিয়া আমি সৈয়দ আব্দুল মালিকৰ কথা আমি গম পাওঁ তেওঁ কিমান অসমক ভাল পাইছিল আৰু অসমৰ কাৰণে কিমান বস্তু লিখি থৈ গৈছে ৰাইট পয়েমছৰ দ্বাৰা তাৰপিছতে আমি আৰু এটা বস্তু চাব লাগিব যে আছাম ফট 17 বেটেলছ এগেইনষ্ট মোগলে অসমক এবাৰ এটেক কৰিছে এবাৰ দুবাৰ নহয় 17 টাইমছ বিটুইন 1615 টু 1682 এতিয়া কথাটো হ'ল যে ফাইনেলি মোগলে কেতিয়া আমাক অসমক এৰে গদাধৰ সিংহৰ টাইমত ফাইনেলি 1682 টাইমত এইটো ইয়াৰত আমাৰ কি হৈ যায় আমাৰ মোগলে ফাইনেলি কি কৰে আমাৰ অসম এৰি যাবলৈ বাধ্য হয় আণ্ডাৰ ৰিগন অফ গদাধৰ সিংহ আৰু এটা ট্ৰিটি চাইন কৰে কোনটো ট্ৰিটি আছিলে কোনটো ট্ৰিটি চাইন কৰিছিলে মোক আপোনালোকে জনাওক কমেণ্ট কৰক প্লিজ কমেণ্ট কৰক আমাক কোনটো ট্ৰিটি চাইন কৰিছিল আৰু কোনটো ট্ৰিটিৰ দ্বাৰা আমাৰ মানসক এখন মানস দেখা পাইছেনে আমাৰ স্ক্ৰীনত মানসক কি কৰা হৈছিল এজ এ বাউণ্ডাৰী ছেট আপ কৰা হৈছিল ঠিক আছে এণ্ড ফাইনেলি আমাৰ মুছলিম ইনভেজন অসমত শেষ হয় আফটাৰ দ্য পিপল চাইন্ড দিছ ট্ৰিটি আৰু আফটাৰ ছেটিং মানস এজ এ বাউণ্ডাৰী ঠিক আছে চ' আমাৰ ইছলামৰ বা আমাৰ অসমত ইনভেজন আমি 1198ৰ পৰা দেখা পাই আছিলোঁ টাৰ্কিছে ইনভেড কৰিছিলে মোগলছে এটেক কৰিছিলে আল্টিমেটলি দিছ ইজ দ্য অভাৰঅল ডিছকাশ্যন ঠিক আছে চ' এইখিনি আছিলে শ্বৰ্ট এটা ডিছকাশ্যন কৰিলোঁ বহুত এটা ডাঙৰ আৰ্টিকেল ইন এ ভেৰি শ্বৰ্ট ফৰ্মেটত বুজিলোঁ এণ্ড যদি ইন দিছ ৱে ইফ ইউ ৱান্ট যে ডিছকাশ্যনছবিলাক হ'ব লাগে ৰেগুলাৰলি হ'ব লাগে তাৰ কাৰণে প্লিজ কমেণ্ট কৰিব লাগিব বিকজ উই আৰ পুটিং ইন এ লট অফ এফৰ্ট ঠিক আছে ইয়াতে PDF টো পাই যাব PDF টো কম্পাইলো কৰিছোঁ তো প্লিজ एक लाइक तो बनता है ठीक है एक लाइक तो बनता है एंड एक वन कमेंट ठीक है तो प्लीज कीप शेयरिंग एंड प्लीज लविंग द लेक्चार्स ओनली देन वी कैन इम्प्रूव ऑन इट एंड এটা যোনটো আনসাৰ ৰাইটিঙৰ কাৰণে যোনটো দিছিলোঁ সেইটো প্লিজ আপোনালোকে আমাক লিখি পেলাই আমাৰ টেলিগ্ৰাম ID বা মেইলত পঠাই দিব ঠিক আছে so with this I'd like to wrap up the session and thank you keep studying and see you until next time